Hello everyone, আশা কৰো আপোনালোক সকলোৰে খবৰ ভাল আৰু আজিও আইছা স্কুলৰ কাৰণে ৰেডি কৰাই লৈছো যেতিয়া আজি বুধবাৰ হিহঁতে হোৱাইট ড্ৰেছ হয় বুধবাৰ আৰু শুকুৰবাৰে তো ইয়াক আজি হোৱাইট ড্ৰেছ পিন্ধাই লৈছো আৰু যেতিয়া বৰখন দি আছে এইকাৰণে কাপোৰটো হাতটো উঠাই দিয়া নাই হাত দিগলকে ৰাখি দিছো ঠাণ্ডা হ'ব পাৰে বুলি এইকাৰণে ইয়াক আগতীয়াকৈ ৰেডি কৰাই লৈছো যেতিয়া হিহঁতে ৰেডি কৰোঁতে বহুত টাইম লাগে সিফালে সিফালে দৌৰাদৌৰি কৰে এইকাৰণে আগতীয়াকৈ ৰেডি কৰাই লৈছো যাতে স্কুললৈ দেৰি নহয় বুলি তো ইয়াক ৰেডি কৰাই লওঁ এনিতে অকণমান জোৰ কৰি ভাত খুৱাইছোঁ যিহেতু ৰাতিপুৱাই সিহঁতে ভাত খাব নিবিচাৰে ফোনটো দি লৈছোঁ যাতে ভাত খাওক বুলি কিন্তু একেবাৰে আজি ভাত খাব বিচৰা নাই তাকে অকণমান কিবা কিবি কৈ মেলি ভাতটো খুৱাই লৈছোঁ নহ'লে ভাত নোখোৱাকৈ গ'লে অকণমান চিন্তা থাকে সেইকাৰণে ভাতটো খুৱাই লৈছোঁ গাইজ কালি ইমান ৰদ দিলে আজি ইমান বৰষুণ এয়া ওলাই যাবলৈ অসুবিধা আৰু মোৰ আজি থাৰ্ড দিন চকু অকণমান ভাল পাইছেগৈ নহ'লে কালিতো বহুত বেছি ফুলি গৈছিলে আজি অকণ ভাল পাইছেগৈ তো আইছা স্কুল পঠাই ল'ম ইমান বৰষুণ হ'ব এতিয়া আহি গৈ দিয়া আহি গৈ দিয়া এবাৰ হাই ইমান সৰুকৈ আহি গৈছা যে তুমি ভালকৈ কৈ দিয়া দিয়া পাপা পাপা দে ইমান ডাঙৰ ছাতি লৈ যাব লাগিব যিহেতু বৰষুণ দি আছে সেইকাৰণে আইছাৰ সমান ছাতি লৈ যাব আজি ব'লা ব'লা অমা এই ছাতিটো লৈ লোৱা থৈ দিয়া থৈ দিয়া তলত থৈ দিয়া এইটো বেগ ইয়াতো ৱাটাৰ বটল আছে দেই যাই হোৱা এইটো ৱাটাৰ বটল ছাতিটো ইয়াত থবা অ বাই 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 নিজে বন্ধ কৰিবা চাওকচোন কিমান ডাঙৰ ডাঙৰকৈ বৰষুণ দিছে আজি একেতে গাড়ীটো লৈ যাবলগীয়া হৈছে যিহেতু বৰষুণ দি আছে আৰু সিহঁতক টাটা বাই বাই কৰি মেলি স্কুললৈ পঠাই লৈছোঁ আৰু আজি মোৰ এয়া নন্না মুন্না ওলালে তিনিটা ওলালে এইটো এজনী ইয়াত এজনী আৰু ডিম আছে কেইটা পোৱালি ওলাই সদায় যেনেকৈ ঘৰ চফা কৰোঁ আজিও একেটা কামেই কৰিবলগীয়া হৈছে উপায়টো নাই যিহেতু কাম চাম আজৰি কৰি সেইটো আনিব যাব লাগিব এইকাৰণে ঘৰটো ভালদৰে ক্লিন কৰি লৈছোঁ এইবোৰ পুতলা খেলি মেলি কৰি থৈ দিয়ে কাম কৰি হৈ গ'ল আৰু এয়া হৈছে মোৰ আজি ৰাতিপুৱা খানা ইয়াত মই আলু ঢেকীয়া ভাজিছোঁ মাছ দালি আৰু কেঁচা জলকীয়া দুটামান লৈ লৈছোঁ আৰু স্কুল আহি পালোঁ আজি যিহেতু মই কৈছোঁ বৰষুণ দিছে বুলি এয়া চাওকচোন ইমান বৰষুণ চবে ছাতি লৈ আহিছে ছুটি হোৱাৰ পাছত আইছাই দোকান সোমালে এয়া চাওকচোন এইটো দোকানত বহুত ভিৰ হয় মানে ঘৰ আহিলোগৈ বেটা কি আনিলেগে তুমি আজি আজি মিছে কি কি শিকালে অঁ মই কি কি শিকালে কৈ দিয়া আকৌ এইটো কি এইটো কি বাবা এইটো কাৰ বেলুন হয় কোনে এইটো ডাঙৰ কৰাই দিলে এনেকুৱাকৈ ইয়াৰে মোক দিবা বেলুন দিবা বেটা কেলৈ দিবা আকৌ মোক একটা তোমাক কি কৰিবা ইমান বেলুনটো কি কৰিবা এই মোৰ সৰুটো নালাগে এইটো লাগে মোক কেলৈ দিয়া আকৌ তোমাক কি কৰিব এইটো ইমান বেলুন চব আইছা ভেৰি গুড গাৰ্ল স্কুলৰ পৰা আহি অকণমান খেলিলে আৰু হোমৱৰ্ক এইকেইটা দিছে যিহেতু ছেভেন আৰু ছেভেনটো দিছে মেটছৰ তো এয়া ছেভেনটো লিখিবলৈ দিছোঁ নহ'লে স্কুলৰ পৰা আহি লিখিব নিদিলে আমনি কৰে তো অকণমান লিখিব দিছোঁ কথা বেছিকৈ কয় লিখিব এটা কথা ক'ব বহুত উপায় নাই আৰু ইয়াৰ কথা শুনি শুনিয়ে থাকিব লাগে আৰু এয়া কমপ্লিট হৈ গ'ল ইয়াৰ হোমৱৰ্ক মানে ছেভেনটো মেটছৰ হয় আৰু এয়া হৈছে ইংলিছৰ আজি কিউটো দিছিলে এয়া হৈছে কিউ ইয়াৰ হেণ্ডৰাইটিং ইমান ভাল নহয় আৰু দুপৰীয়াৰ কাৰণে এয়া মেগি বনাই দিলোঁ মেগি খাম বুলি কোৱাৰ কাৰণে আইছাই নেখায় একেদে মেগি খাব আৰু মই আৰু মায়ে চিৰা আৰু গাখীৰ খাম আজি দুপৰীয়া তো আপোনালোকে ভিডিঅ'টো আগলৈ চাই গৈ থাকক
আইসা যেহেতু কালাৰ কৰিম বুলি কৈ আছিল এইকাৰণে কালাৰ আৰু এয়া দেখিছেনে সৰু সৰু আপোনাক কলো আনি দিছোঁ আইসাও কালাৰ কৰিছে ময়ো কালাৰ কৰিছোঁ আইসাই কৈছে কাৰ কালাৰ বেছি ধুনীয়া হ'ব বুলি তো দুটাই আমি দুটা কালাৰ কৰি আছোঁ ইয়াত যিহেতু আইসাই সদায় কয় কালাৰ কৰি সি খুব ভাল পায় এইকাৰণে কালাৰ কৰাই লৈছোঁ তো আপোনালোকেও ভিডিঅ'টো চাই গৈ থাকক এইটো মই কৰিছোঁ এইটো আইসাই কৰিছে তো কাৰটো বেছি ধুনীয়া আপোনালোকে কমেণ্ট কৰি জনাব দেই এয়া চাওকচোন আইসা ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু পোনপ্ৰথমবাৰে ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নেক্সট এটা ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ